সুলভ মূল্যত 25 টকাত পিঁয়াজ বিক্ৰীৰ যি খাদ্য আৰু অসামৰিক যোগান বিভাগৰ তেখেতসকলৰ বিপণীৰ কথা কোৱা হৈছিলে, ভ্ৰাম্যমান ব্যৱস্থাৰ জৰিয়তে তেখেতসকলে গ্ৰাহক পিঁয়াজ যোগান ধৰিব। বাকী কিমান পিঁয়াজ যোগান ধৰিছে, কিমান লোক উপকৃত হৈছে আৰু এপাচি শাকত এটা জলকীয়াৰ যি ব্যৱস্থা, সেই ব্যৱস্থাৰ বিষয়ৰ পৰা আঁতৰত থাকোঁ যদি আমি এটা কথা ক'ব পাৰি, যি 12খনকৈ প্ৰতিষ্ঠান তেখেতসকলে মুকলি কৰিছে, সেই 12খন প্ৰতিষ্ঠানৰ কিন্তু অস্তিত্ব এই মুহূৰ্তত নাই। অৰ্থাৎ অস্তিত্বহীনভাৱে এই মুহূৰ্তত খাদ্য আৰু অসামৰিক যোগান বিভাগে 25 টকীয়া পিঁয়াজ যোগান ধৰিছে সৰ্বসাধাৰণ জনতাক। মই সাধাৰণ যিকেইগৰাকী এই স্থানত উপস্থিত থকা লোক তেখেতসকলক জানিব বিচাৰিম। দাদা, আপোনাৰ ওচৰত আহিছোঁ, ইয়াত পিঁয়াজ 25 টকাতকৈ বিক্ৰী হৈ আছে জানো? ইয়াত 25 টকা পিঁয়াজ আপুনি দুদিনমান আহি কিনে এটা গাড়ী দি গৈছে, হয় দি গৈছে, কিন্তু আহে দুপৰীয়া সময়ত আহে, ৰাতিপুৱা সময়ত নাহে। মানে কিমানমান সময়ত আহে তেওঁলোক? আপোনাৰ এই আঢ়ৈটা, এই আঢ়ৈটা দুটা ইমান সময়ত আহে। কিমান সময়লৈকে থাকে তেওঁলোক? থাকে 1 ঘণ্টামান থাকে। মানে আপুনি এই শেহতীয়া 3 দিনত কেইদিন দেখিলে? মই 3 দিনত আপোনাৰ এই আপোনাৰ 1 দিন দেখা পাইছোঁ মই দুপৰীয়া টাইমত। মইতো বন্ধ কৰি গুচি যাওঁ আপোনাৰ 1টা বজাত, তাৰপিছত তেওঁলোকে আহে। 25 টকাৰ দামৰ পিঁয়াজ খাব পাইছোঁ জানো? নাই, মইতো অলপ দিন আগতে কিনি ৰাখিলোঁ, এতিয়াতো কিনা নাই। কালি মই দেখা পাইছোঁ ইয়াত গাড়ী এখনত বিক্ৰী কৰি আছে, কিন্তু লাইনৰ ভিৰৰ কাৰণে তাতে থাকিব নোৱাৰোঁ, বহুত মানুহ ভিৰ লাগি আছে, বহুত টাইম লাগিব, সেইকাৰণে কিমান টাইম ৰখিবলৈ সময় নাই আমাৰ। কিন্তু কথা হৈছে যে গুৱাহাটীত প্ৰায় 20 লাখ মানুহ আছে, তাৰ ভিতৰত 12খন দোকান, আৰু এই মুহূৰ্তত যদি চাওঁ সেই দোকানৰ কিন্তু ইয়াত দেখিবলৈ পোৱা নাই। এতিয়া নাহে, সেইটো ভাটিবেলা আহে, ভাটিবেলা ভাটিবেলা আহে। তেতিয়াহ'লে এই 20 লাখ মানুহৰ মাজত 12খন দোকান সম্ভৱ নে নহয়? কেতিয়াও সম্ভৱ নহয়, সেইটো সম্ভৱ পৰে নহয়। কিমান মানুহৰ ভিৰ দেখা পাইছে? বহুত ভিৰ দেখা পাইছে, লাইন লাগি আছে, সেইকাৰণে মই বোলো নাই ইয়াতে নোৱাৰিম ৰাখবা, বহুত টাইম লাগিব, গধূলি মই যাব লাগিব বহিছোঁতো, গতিকে ইয়াত লাইন ধৰিব মই নোৱাৰিম। 25 টকাৰ পিঁয়াজ পাইছে নে পাওঁ? 25 টকাৰ পিঁয়াজ আজিলৈকে পোৱাই নাই দেখোন, কৈছে চৰকাৰে ঘোষণা কৰি আছে, মাত্ৰ ঘোষণাই হৈ আছে, কিন্তু আমি ইয়াত বিচাৰি গ'লে সুলভ মূল্যত দিয়া কেইটামান চেণ্টাৰ দিলে, তাৰ এগেইনষ্টত আমি পিঁয়াজ বিচাৰি আহিলে পিঁয়াজেই নাপাওঁ দেখোন, সেই চৰা দামটোতে লৈ আছোঁ, চৰা দামতে লৈ আছোঁ, পোৱা নাই। কালি কিনিছোঁ তোমাৰ 40 ৰুপিজকে আধা কেজিত কিনি লৈ গৈছোঁ, 80 ৰুপিজ। কিমানকৈ কিনিছে? 80 টকা। 80 টকা। এতিয়া মানুহৰ কিদৰে চলিব এই ধৰণে 80 টকাকৈ যদি পিঁয়াজ দি মানুহে কেনেকৈ চলিব? বৰ্তমান পৰিস্থিতি পৰিৱৰ্তন, মানুহ একেবাৰে মানে পোঙা হৈ পৰিছে, আৰু সৰ্বসাধাৰণ জনসাধাৰণ বিশেষকৈ মধ্যবিত্ত শ্ৰেণীটো দিনক দিনে লুপ্তই পাব। সাধাৰণ মধ্যবিত্ত শ্ৰেণীটোতো এই অসমখনত উদ্ধাব নোৱাৰিব আৰু, তেওঁলোক আৰু দুখীয়াৰ পথটোৱে অৱলম্বন কৰিব, সেইটোৱে আমি দেখি আছোঁ বৰ্তমান পৰিস্থিতি সাপেক্ষে উপলব্ধি কৰিয়ে কৈছোঁ। আৰু আপুনি 20 লাখ মানুহৰ মাজত 12খন দোকান সম্ভৱ নে? সম্ভৱ নহয়, এইটো অসম্ভৱ এটা বস্তু, অযৌক্তিকৰ কথা এটা। 20 লাখ মানুহৰ মাজত অন্তত তোমাৰ 1000খনমান তেনেকুৱা সুলভ মূল্যৰ দোকান এখন যদি দিয়া হয়, তেন্তে চেণ্টাৰ যদি 6 মাইলেই ধৰা, 6 মাইলত যদি 3খনকৈ তেনেকৈ সুলভ মূল্যৰ দোকান দিয়ে, তেতিয়াহ'লে মানুহখিনিয়ে ধুনীয়াকৈ বজাৰখিনি কৰিব পাৰে আৰু সুলভ মূল্যত বস্তুটো কিনিব পাব, তেতিয়া মানুহ আনন্দিত হ'ব। যদি সেই বস্তুটো ঘোষণা কৰাৰ পিছতো যদি এখনো তেনেকুৱা নাথাকে, বৰ্তমান পৰিস্থিতিতে 80 টকাকৈ কিনি দেখিলে তাৰ কথাটো কি বুজিব পাৰি, এটা প্ৰশাসন।